গুৱাহাটীত শেষাশী মাৰিলে পাঞ্জাব কিংছে। আই পি এলৰ যোৱাকালিৰ খেলত 5 ৰাণত জয়, পাঞ্জাব কিংছৰ অন্তিম অভাৰলৈ যুঁজ দি সাৰিলে ৰাজস্থান ৰয়েলছ। অপেনাৰ দ্বয়ৰ বিস্ফোৰক বেটিঙৰ সহায়ত ৰাজস্থান ৰয়েলছক 198 ৰাণৰ লক্ষ্য বান্ধি দিছিল পাঞ্জাব কিংছে। প্ৰথমে বেটিং আৰম্ভণিৰে পাঞ্জাবে 20 অভাৰত 4 উইকেট হেৰুৱাই সংগ্ৰহ কৰিছিল 197 ৰাণ। 35 নিৰ্ধাৰিত অভাৰত 7 উইকেটৰ বিনিময়ত 192 ৰাণতে স্তব্ধ ৰাজস্থান ৰয়েলছ। অন্তিম অভাৰত ৰাজস্থানক প্ৰয়োজন আছিল 16 ৰাণৰ, কিন্তু ৰাজস্থানে 10 ৰাণতহে কৰিবলৈ সক্ষম হলে। দলৰ হোৱা সৰ্বাধিক 42 ৰাণ কৰে অধিনায়ক ছেমছনে।